1978 চনৰ 12 মাৰ্চত অসমত জন্ম লাভ কৰা সৰ্ববৃহৎ অৰাজনৈতিক সংগঠন অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ 43তম প্ৰতিষ্ঠা দিৱস উপলক্ষে সমগ্ৰ অসমৰ লগতে ধেমাজি জিলা গোগামুখত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ গোগামুখ আঞ্চলিক সমিতিয়ে পুৱাৰে পৰা বিস্তৃত কাৰ্যসূচীৰে পালন কৰিলে এই প্ৰতিষ্ঠা দিৱসটি। পুৱা গোগামুখৰ কাৰ্যালয়ত চাকি বন্তি জ্বলাই শ্বহীদসকলক স্মৰণ কৰা হয় আৰু বৃক্ষৰোপণ কাৰ্যসূচী হাতত লোৱা হয়। গোগামুখৰ বিভিন্ন ঠাইত মূল্যৱান গছপুলি ৰোপণ কৰাৰ লগতে গোগামুখ স্থিত ৰাজস্ব প্ৰবিষয়ক কাৰ্যালয়ত ৰোপণ কৰা হয় মূল্যৱান গছপুলি। উক্ত অনুষ্ঠানটিৰ আগধৰে গোগামুখ ৰাজস্বক্ৰৰ নৱনিযুক্ত চক্ৰ বিষয়া বৰষা দুৱৰাই আগন্তুক দিনত বৃহত্তৰ গোগামুখৰ ৰাইজৰ পৰামৰ্শ আৰু সহায় সহযোগিতাৰে সমাজৰ উৎকৰ্ষ সাধনৰ ক্ষেত্ৰত কাম কৰি যাব বুলি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ গোগামুখে পণ লয়। গোগামুখৰ পৰা লোচন দাসৰ ৰিপৰ্ট, জিঅ' নিউজ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা সংবাদ মাধ্যমৰ হৈ সেৱা কৰাত আপুনি আগ্ৰহী নেকি? যদি আগ্ৰহী, জিঅ'ন নিউজে প্ৰদান কৰিব সেই সুবিধা, কিয়নো জিঅ'ন নিউজৰ প্ৰয়োজন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা স্থানীয় সংবাদদাতাৰ। আগ্ৰহীসকলে তলৰ ঠিকনাত যোগাযোগ কৰক।